हेलो एवरीवन, वेलकम बैक टू माय न्यू एपिसोड नयन ब्लॉग्स लगत आपनको स्वागतम थाकिछो। फाइनली आज एटा नतुन भिडियो बनायछो। एटु बहुत दूरर एटु हुजाय हुजायर पुरा लयैछे तेखेते, हुजायर पुरा छोटा हाथी लोगो तेखेते। तो फाइनली तेखेते जालुकबारी आइ पैछे, तो ट्रेनत आहिल, ट्रेनत आहार कने अकमान लेट होइछे आरो तेखेतर गुटेखिनि कागज पातिर काम सब करि दिछु मा आरो तेखेतक डेलिवरी दिब पारो। ब्लॉग जाओ, भिडियो स्टार्ट करो, लेट्स गो। सो एते आमी गाडीखोन देखाउ, गाडी गाड़ी चाय लग अपने गाड़ी व्हाइट कलर ये गाड़ी छोटा हाथी एकदम पेट्रोल। तो दादा बहुत दूर पर आई, एक्चुअली तहते यूट्यूबर भिडिओ चाहिए, यूट्यूबर भिडिओ चाय मोर चेनेल चुना ना बेलेगे चेनेल चाहिए आमार पुराना गाड़ी एन निबले एस गोल्ड पेट्रोल छोटा हाथी भर पुराना गाड़ी 80,000 भर निबले। तो तहते आने नतुन गाड़ी पसंद हल, नतुन गाड़ी पसंद हर पीछे मैं तहत हिसाब कितब दिल। तो हिसाब कितब दियार पीछे तहते गाड़ी पसंद कर लगे गाड़ी अकमान चाँ। सो ये हो गल छोटा हाथी एस गोल्ड पेट्रोल सी एक्स। तो आज मैं शर्टलि एक रिव्यू कर दीम, आगते मैं करूँ कि ह्वाइट कलर करा ना। तो यह हल आम ह्वाइट कलर दूटा कलर है, अपना गोल्ड क्रीम कलर और एट अपना ह्वाइट कलर। तो ह्वाइट कलर तो खूबे धुनिया है गाड़ी, कि अपने कलर अलग मेन्टेन कर गाड़ी तो सदा एक। सो फाइनली एटु थ्री व्हीलर गाड़ी से इयर डाला तो बहुत डांगर और ग्राउंड क्लियरेंस धुनिया पा, टायर 12 नम्बर टायर पा। तार पिसत इयर कलर दुटा कलर आहे क्रीम और व्हाइट। क्रीम कलर से व्हाइट कलर तो अलग देखाते बहुत धुनिया लगे। तार पिसत जदि आपनी मेन्टेन भलके नक कलर तो तेतिहले आपनर गाड़ी डिसकलर हो जाब पारे। तो हेकारण आपन पारे जदि क्रीम कलर लब, तो इयाते प्राइजर कोनो डिफरेंस नाइ। फाइनेंस आपनलोगे बहुत केटा फाइनेंस आछे, स्टेट बैंकर पर आदि करी आमार प्राइवेट फाइनेंस सोला मंडलम, एचडीबी, श्रीराम फाइनेंस, महिंद्रा फाइनेंस, येस बैंक, इंडसइंड बैंक, एचडीएफसी बैंक, बहुत केटा फाइनेंस हो जाए। नेक्स्ट ईयर स्टीयरिंग, आगते आमार स्टीयरिंग तो आछिले मैनुअल स्टीयरिंग, तो एती आमार मेकानिकल स्टीयरिंग दिछे 35% मेकानिकल स्टीयरिंग। सो ए गियारत, तो आगते आमार चारिटा गियारर एटा चारिटा फ्रंट और एटा रिवर्स, एतिया पाँचटा फ्रंट और एटा रिवर्स और माजर सीट तो अकमान मडिफाई करछे, माजर सीट तो फ्लैट कर दिछे और बाद बाकी आगर लाइट तो डाउन कर दिछे। गाड़ी मोटामुटी बाद बाकी खिनि एके आछे और लाइट तो साक भितर एटा लाइट दिछे। तार पिसत गियर लिवर तो कल गियर लिवर तो अपने पाँचा फ्रंट एट रिवर्स और बहुत स्मूथलि गियर चेन्ज कर पारि और लग कि धुनिया मैंने बहुत स्मूथलि और स्टीयरिंग तो कैसिल मैं पावर स्टीयरिंग नए हलो मैंने 35% स्मूथ पा। अपने ये चलाय अपर भगर नाला, लंग ट्रिपलैक गले कष्ट कम हम सीटे। এইখন যোনখন আপোনালোকে গাড়ী দেখা পাইছে হোয়াইট কালারৰ, এইখন দেখাতে বহুত ধুনিয়া গাড়ী হয় আৰু আমাৰ এই ক্রিম কালারৰ গাড়ী আছে লগত, ক্রিম কালারৰ আছে, তাৰ পিছত এটো হোয়াইট কালার। তো মানে দুটা ভেৰিয়েন্ট আছে, ভেৰিয়েন্ট এটাই কালার দুটা ভেৰিয়েন্ট আছে। তো এটা হল হোয়াইট আৰু এটা হল ক্রিম। তো এটো হল আমাৰ হোয়াইট, হোয়াইট কালারটো বহুত ধুনিয়া কালার, একদম দেখাতে বহুত ভাল আৰু ইয়াৰ যোনটো নেকি ভিতৰৰ फंक्शन गोटेखिनि एके व्हाइट और क्रीम, ताते कोनो डिफरेंस नाइ, प्राइजरो कोनो डिफरेंस नाइ। ई तो फाइनली दादा हते जालुकबारी आहि पाइसे, हुजार पर ट्रेनत आहिसे, आहि किने पल्टन बाजारत नामिले, नामार पिसत एतिया जालुकबारी आहि पाइसे। तो मय लाइव लोकेशन दि दिसु दादा, तो लाइव लोकेशनत दादा आहि पाइसे जे बर्तमान जालुकबारीत नामिले, जालुकबारी पर एते डायरेक्ट डिलारत आहिबो। तो बेसी एटा काम नाइ, मैं दादा अहार आगते गाड़ीखोनर इन्सुरेन्स और जी जी करिब लगा आछे गोटेखिनि मैं करि राखछु एइखन गाड़ीर। तो दादा आहिले खाली डायरेक्ट आमी दे दिम, तो अकमान वेट करि आछु मैं और अहार पिछत दादार लगत अलग कथा पातिम किय इमान दूर पर लै आछे और यूट्यूबर चेनेल चाय अनलाइन सोर्सिंग आजिर दिनत सबै अनलाइन सोर्सिंग करे। तो सेइटोय माने आपनलोको आहक जदि बिचारे निब पारे अनलाइन सोर्सिंगत। तो मोर निजर डेसक्रिप्शन स्क्रीन दूटा जगते मोर नम्बर दिया थके, तो आपनी जो कन्टेक्ट कर डायरेक्ट मोक पाई जब। बाद बाकी जिमान गाड़ी बेमार है यू हल हॉस्पिटल,
টাটা মোটরসৰ হস্পিটেল বুলি কয়। তো এই হস্পিটেলত সবৰে ইয়াতে অপারেশন বা মেডিসিন সব পাই যায়। ইয়াতে টাটা মোটরসৰ যিমান গাড়ী ভাল হয়, টাটা মোটরসৰ সৰু স্মল কমার্সিয়াল ভেহিকেলৰ ভিতৰত যোদ্ধা, ছোটা হাতী, ইন্ট্রা, তাৰপিছত মেজিক, তাৰপিছত আগতে আমাৰ জীপ আছিলে, আগৰ যিবোৰ পুৰণি গাড়ী আছে, তো এইসব ইয়াতে হৈ যায়। আৰু নতুন নতুন মডেল বহুত কেইটা আহি আছে, তো আমাৰ প্ৰডাক্ট ট্ৰেইনিং হৈ গৈছে ইয়াৰ মাজতে। তো বহুত কেইটা মডেল আহিব আগষ্টৰ পিছত আহিব, কিছুমান গাড়ী আপোনাৰ 2024তো আহিব পাৰে, মেবি। এ ফিউ মোমেন্টস লেটাৰ সো ফাইনালি দাদাহঁতে আহি পালে, ৱেলকাম থাকিল দে, ৱেলকাম থাকিলে আমাৰ শ্ব'ৰুমত। আৰু ইমান দূৰৰ পৰা আহিছা, কিমান কিলোমিটাৰ? 200 কিলোমিটাৰৰ পৰা দাদাহঁতে আহি পালে জাষ্ট। তো মই বহুত সময় ধৰি ৱেইট কৰি আছিলোঁ দে, আহা ৱেলকাম। তো দাদা এইখনে গাড়ী, হা গাড়ীখন চাই ল'ব একবাৰ, ঠিক আছে? বাদ বাকী কি সব মই ইঞ্চুৰেঞ্চ সব কৰি দিছোঁ। আপুনি গাড়ীখন ষ্টাৰ্ট কৰি চাওক, গাড়ীখন একবাৰ চাওক দে, ঠিক আছে? তো দাদাই গাড়ীখন চাই আছে, চাবিটো অনে আছিল নেকি? নাই, মই অন কৰি দিছোঁ তেতিয়াহ'লে। এইটো জানে না কেনেকৈ ষ্টাৰ্ট কৰে, কৰকচোন চাওক, চাবি মাৰক, নহয় ন? আপুনি ফাৰ্ষ্টত চাবিটো অফ থাকিল, তো চাই লওক, ঠিক আছে? এইটো অফ থাকিল, আপুনি ক্লাছটো এৰি দিয়ক, অঁ এৰি দিছে না? চাবিটো অন কৰিলে এতিয়া আপুনি ক্লাছটো ধৰক পুৰা ফুল, এতিয়া এতিয়া ষ্টাৰ্ট কৰক, হৈছে না? এইটো চিষ্টেম এইটোৱে দে, ঠিক আছে? তো দাদাক দেখাই দিলোঁ কেনেকৈ কৰিব লাগে। দাদা একবাৰ আপুনি গাড়ীটো চাই লওক দে কি কি আছে, আৰু মই নিজে একবাৰ দেখাই দিম তোমাক কি কি আছে। তো দাদাই ফাইনেলি আহি পালে আৰু দাদাক গাড়ীখন দেখাই লওঁ আগতে, তাৰপিছত আমি এইখনৰ ইকনমিক চুইচ থাকে দাদা, চাই লওক, ঠিক আছে? যেতিয়া আপুনি খালী গাড়ীত যাব এইটো মাৰি গ'লে আপুনি 20 মান মাইলেজ পাই যাব, নীলা কালাৰ জ্বলছে না, ঠিক আছে? 20 মান মাইলেজ পাই যাব। এনে লোড গাড়ীত আপুনি এইটো নিদিব, যদি 450-300 কেজিৰ লোড থাকে তেতিয়াহ'লে আপুনি এইটো চুইচটো দিব পাৰে, ঠিক আছে? অঁ, আৰু বাদ বাকী ইয়াৰ 5টা ফ্ৰণ্ট, 5টা এটা ৰিভাৰ্ছ, ঠিক আছে? আৰু হেণ্ড ব্ৰেকটো এইটো হেণ্ড ব্ৰেক, আৰু এই ছিটৰ পিছফালে এইটো হ'ল ইচিউ বক্স, এইটো হ'ল মেইন হেড ব্ৰেইন এইটো গাড়ীখনৰ। যিমান ইয়াতে ধৰক কিবা এটা যদি প্ৰব্লেম আহি যায় গাড়ীখনত, এইটোৱে গম পাব। অঁ, আপোনাৰ যে লেপটপ লগাই বুলি কয় যে, লেপটপ যে লগাই কিনে যে চায়, তো এইটো বস্তুৱে আপোনাৰ চব মানে ধৰি ল'ব, ইয়াতে ক'ত কি হৈছে ইয়াতে লগালে, ঠিক আছে? বস্তুটো ইয়াতে আছে, তাৰ কানেকশ্যনটো ডাইৰেক্ট ইয়াৰ পৰা নকৰে, মানে মেইন ব্ৰেইন আমাৰ যেনেকুৱা ব্ৰেইন থাকে এইটোৰ হ'ল ব্ৰেইন, ঠিক আছে? তো আজিকালি কি হৈছে, আপোনাৰ টাটা মটৰছে এনেকুৱা এটা ছিষ্টেম কৰিছে, BS6ত নাছিল এইটো, BS6 ফেষ্টত মাত্ৰ কৰিছে। মানে আগতে ধৰক আমি গাড়ীখনৰ কিবা হ'লে আমি আমাৰ ৱৰ্কশ্বপে গম পাইছিলে, ঠিক আছে? এতিয়া লেপটপ লগালে যে ডাইৰেক্ট টাটা মটৰছ কোম্পানীও গম পাব, ইয়াৰ ডাটাটো ডাইৰেক্ট ট্ৰান্সফাৰ হৈ যাব তাতে, ঠিক আছে? তো এইটোৰ এতিয়া নতুন আপগ্ৰেড কৰিছে এইটো BS6ত, BS6 ফেষ্টত। এইটো হেৰি কৰকচোন, এইটো টিপ লগাব। বাদ বাকী ইয়াৰ চাৰ্ভিচ ইণ্টাৰভেলটো জানে কিমান কওকচোন, নহয় চাৰ্ভিচিং কিমান কিলোমিটাৰ কৰিব লাগে জানে না? 10,000 কিলোমিটাৰ, 10,000 কিলোমিটাৰ নহ'লে 8 মাহ, যোনটো আগত আহিব, যোনটো ফাৰ্ষ্টত আহিব সেইটোৱে, হা দাদা, ঠিক আছে? আৰু বাদ বাকী ৱাৰেণ্টি 2 বছৰো থাকে, নহ'লে 72,000 কিলোমিটাৰ, 2 বছৰৰ ভিতৰত যদি আপোনাৰ ইঞ্জিন যদি কিবা এটা হৈ যায়, যদি সৰু সুৰা হয় তেতিয়াহ'লে বনাই দিব, আৰু যদি বেছি ডেমেজ হৈ যায় তেতিয়াহ'লে আপোনাক এক্সচেঞ্জ কৰাই পুৰণা ইঞ্জিনখন ৰাখি নতুন ইঞ্জিন দিব, ঠিক আছে? এইটো থাকিল। আৰু লোড কেপাচিটি ইয়াৰ 775, আগতেতো হেৰি আছিল 710 আছিল, এইখন 750 আপোনাৰ CX নহয় LX এটা মডেল নাছিল, আগৰ যোনটো 5 গিয়াৰৰ আছিল, আমাৰ যোনটো আমাৰ 5 গিয়াৰ আগৰ যোনটো আছিলে BS6ত, সেইটো হ'ল LX বুলি কৈছিলে,
আৰু এইটো চাৰি গিয়াৰটো চি এক্স বুলি কৈছিলে, এতিয়া চি এক্সকে পাঁচ গিয়াৰ বনাইছে, আগতে আছিল 710 চি এক্সত। তো সেই গাড়ীখনত এতিয়া আপোনাৰ মোটামুটি আপোনাৰ বহুতখিনি বাঢ়াই দিছে, হা মোটামুটি 60 না 65 কিলো বাঢ়াই দিছে, ঠিক আছে। তাৰ স্পীড লিমিটটো জানে 65 গিয়াৰ স্পীড লিমিট, আৰু ইঞ্চুৰেঞ্চটো হৈ গৈছে গাড়ীখনৰ আমাৰ, ঠিক আছে। ৰেজিষ্ট্ৰেশ্যনটো আপোনাৰ তাৰে লাগিব, হুজাৰ লাগিব, হুজাৰে পাই যাব আপুনি, কথা নাই, হুজাৰ পাই যাব। খালি আপুনি নাম্বাৰ প্লেটটো ইয়াৰ পৰা আমি বৈঠালাংছু পঠাই দিম, বৈঠালাংছু কাষত হ'ব নে ক'ত কাষত হ'ব আপোনাৰ? ইয়াৰ পৰা বাছ ডাইৰেক্ট পোৱা যায়, খানাপাৰাৰ পৰা কিবা এটা ব্যৱস্থা কৰি, নহ'লে আপুনি বৈঠালাংছুলৈকে আহিব লাগিব, নহ'লে নগাঁৱলৈকে আহিব লাগিব, নগাঁৱলৈকে আহিব লাগিব, নহ'লে বৈঠালাংছুলৈকে আহিব লাগিব, আমি যিকোনো এটা শ্ব'ৰুমত পঠাই দিম তালৈকে। আৰু যদি গুৱাহাটী আহে আপুনি, মোৰ কথাই নাই, গুৱাহাটী য'তে আহক আপুনি খালি মোক ফোন কৰিব, মই তাত তালৈকে লৈ দি থৈ আহিম, ঠিক আছে। তিনিদিনতে ওলাই যাব। এইজন হৈছে বিজয়দা, না এইজন হৈছে বিজয়দা, আৰু এইজন হৈছে কিৰণ। কিৰণ কি লিখা আপুনি? ইয়াদব ন, দাদাহঁতে বহুত দূৰৰ পৰা আহিছে। দাদা কি ক'ব কওক, মোৰ অডিয়েঞ্চক বা আপোনাৰ গাড়ীখনৰ বিষয়ে কিবা আৰু এক্সট্ৰা কিবা জানিব বিচাৰে যদি, কিবা ক'ব লগা আছে গাড়ীখনৰ বিষয়ে, কিবা জানিব লগা আছে? সেইটোৱে মানে আপুনি ছাৰ্ভিচিং বুক পাব, তাতে গোটেইখিনি আপুনি নগাঁও কৰি ল'ব, ঠিক আছে। যিকোনো ৱৰ্কশ্বপত আপুনি কৰিব পাৰে, আৰু যদি গুৱাহাটী আহে, মইতো আছোঁ ইয়াতে, ঠিক আছে। তো দাদাক এতিয়া আমি কি হেণ্ডঅভাৰ কৰোঁ, কাৰণ বহুত ৰাতি হৈ গৈছে, ইয়াৰ পৰা হুজাই যাওঁতে মোটামুটি কিমান সময় লাগিব? 4 ঘণ্টা সময় লাগিব, 4 ঘণ্টা লাগিব, মানে আপুনি এতিয়া বাজে মোটামুটি 8:30 বাজিলে, তো 8:30 বাজি যাব, ঠিক আছে। তো আমি বাদ বাকি প্ৰচেছ কৰোঁ। 2000 years later দাদা কংগ্ৰেচুলেশ্যন দে, কংগ্ৰেচুলেশ্যন থাকিল, ঠিক আছে, ঠিক আছে। আৰু কিবা যদি অসুবিধা হয় মোক জনাব, হা মোক জনাব, আৰু ছাৰে তো বুজাইছে, মই দেখাইছোঁ, অলপ পাৰে যদি চাই লওক কি আছে। চ' ফাইনেলি আমাৰ গাড়ীখন ডেলিভাৰী কৰাই দিলোঁ, তো দাদাহঁতক যাব দিওঁ এতিয়া, বহুত দূৰত যাব তেখেতসকলে। চ' ফাইনেলি ডেলিভাৰীটো কৰাই দিলোঁ, এতিয়া মই যাওঁ ঘৰত, বহুত লেট হৈ গৈছে, তো দাদাহঁতে ওলাই গৈছে। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, আৰু বাই বাই।